खुलुमबाय दिनैनि एनबीएनएननि रादाबखौ फरायदों जारिमिन बरगेरिया दिनैनि गाहाय गाहाय रादाबफोराव दङ दिरबिलिनि साखाथि जरनागरा गामियाव दायना दायनि सन्देह'खौ लानानै सांग्रांथियारि मेल खुंदों फरायसाफोरा फोरोंगिरिनि हेंथायै खुद्रिसारदों ईदनि समाव क'क्राझाराव मैगं थाइगंनि बेसेना बारायग्लाबदों फैगौ सेप्टेम्बर दानाव खुंफुंजानो गोनां वर्ल्ड बक्सिं चेम्पियनशिप बादायलायनायाव भारत हादरनि गेलेगिरिफोरनि मुं फारिलाइखौ फोसावबाय आरो क'क्राझार जिल्ला खुंथायनि बानजायनायाव गा 73 उदांस्रि सान फालिनो साखा फारासै दानिया फैदो आबुं रादाबाव क'क्राझार जिल्लानि सिङाव थानाय दिरबिलिनि साखाथि जरनागारा गामियाव थांनाय बावैसो सान सिगां रायजो राजाफोरा बद्रेश्वर राभाखौ खोमसि फोथायना दायना सन्देह खालामनानै गामिनिफ्राय बयकट खालामनायाव क'क्राझार पुलिसआ सादु गामिनि सुबुंफोरखौ जोबथे सालियाव दैथायहरनायनि उनाव दिनै क'क्राझार जिल्ला खुंथाय आरो पुलिस बिफाननि जुथाइ बानजायनायाव खोमसि फोथायनाय दायना सन्देहनि सायाव सांग्रांथियारि मेल खुंफुंनाय जायो क'क्राझार जिल्ला खुंथायनि बानजायनायाव खोमसि फोथायनानै दायना दायनि सन्देहनि सायाव खुंफुंनाय सांग्रांथि मेलाव क'क्राझार जिल्लानि उफ्रा पुलिस बिबानगिरि रजिरानी शर्माया बुङोदि बादायारि मुगायाव खोमसि फोथायनाय दायना सन्देह खालामनायनिफ्राय जेब्लाबो जानगाराव थानांगौ होननानै बुङो आरो जेब्लाबो सोलोंथायखौ गोसो होनांगौ होननानै बेसेन गोसा बिबुंथिजों नोगोरारिफोरनि बोसोन होयो হয়নে নহয় মই আৰ্টছত পঢ়িলোঁ মই বিচাৰোঁ সি ডক্টৰ হওক ইঞ্জিনিয়াৰ হওক আৰু যি ভাল আছে সেইটো কৰক তাৰ কাৰণে মই যিটো বস্তু মই আগতে কেতিয়াও খাই পোৱা নাছিলোঁ সৰু থাকোঁতে সেইটো মই তাক পইচা খৰচ কৰি কিনি খুৱাওঁ মই খুৱাওঁ মানে আপোনালোকেও খুৱায় আপোনালোকৰ ল'ৰা ছোৱালীক ভালৰো ভালটো আপোনালোকে খুৱাইনে নুখুৱায় খুৱাইনে নুখুৱায় বজাৰৰ পৰা মাছ কিনি আনে মাংস কিনি আনে নিজে খাবলৈ নুজুৰিলেও নিজৰ পেটৰ বাচ্চাটোক দিয়ে নে নিদিয়ে তেতিয়াহ'লে আপোনালোকে বিচাৰে নেকি আপোনালোকৰ বাচ্চাটোৱে ডাইনীৰ কথা শিকক আৰু ভৱিষ্যতে গৈ পেলাই এইটো কামেই কৰক আপোনালোকে বিচাৰে নেকি আপোনালোকৰ বাচ্চাটো কোকৰাঝাৰ টাউনৰ পৰা ইমান কিলোমিটাৰ দূৰ ইমান ভিতৰুৱা গাঁৱতে থাকক এনেকুৱাই পথাৰত দৌৰি এনেকুৱাই ঘিত লাগি কৰি পঢ়া শুনা ক্লাছ ফাইভলৈকে গৈ স্কুল এৰি তেনেকৈ দৌৰি থাকক এনেকুৱা বিচাৰে নেকি যদি নিবিচাৰে আপোনালোকে গাঁৱত এটা ভাল পৰিৱেশ বনাই নিদিয়ে কেলে আমি আজি আৰক্ষী প্ৰশাসন আৰু চিভিল এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা আৰু চি ডব্লিউ চিৰো মেম্বাৰসকল আছে বাকী আৰু বহুত বিশিষ্ট ব্যক্তিসকল গাঁৱৰ লোকসকলৰ উপস্থিতি আমি তেখেতসকলক এইটো সজাগ কৰিব বিচাৰিছোঁ যে ডাইনী সন্দেহত কাকো সন্দেহ কৰাটোৱেই আচলতে আইনগত অপৰাধ আৰু স্পেচিয়েলি মই এইটো কথাই কৈছোঁ যে অনাগত প্ৰজন্মই যাতে এই কথাবোৰ একেবাৰে নাজানে গতিকে এই কথাবিলাকক ইয়াতেই নিৰ্মূল কৰিব লাগে আৰু তেওঁলোকক আমি যথেষ্ট সজাগ কৰিছোঁ আৰু দেখিছোঁ মানুহবিলাকে যথেষ্ট ভাল পাইছে আৰু ইয়াত বহুত মানুহ এই গৰমতো আহি পেলাই আমাৰ কথা শুনিছে গতিকে আমি নিশ্চয় সফল হ'ম বুলি বুলি বনায় আৰু তেখেতৰ পৰিয়ালকৰ ডাইনী বুলি বুজায় ৰাইজে এটা যিটো মানে কৰিবলৈ গৈ থাকোঁতে আমাৰ প্ৰশাসনে এইটো বাধা দিয়ে আৰু প্ৰশাসনে তাৰ যিটো ব্যৱস্থা ল'ব লগা ল'লে আইনী ব্যৱস্থা ল'লে আপোনালোকে গমেই পায় যে আমাৰ যিটো আইন আছে ডাইনী মানে 2015 আইন যিটো আছে আৰু তাৰ পাছ হৈছে 2018 আমাৰ ইয়াত আপোনাৰ 5,00,000 জৰিমনা আৰু 7 বছৰ জেল আৰু ডাইনী শব্দটোৱে মানে একদম আইনীয় দণ্ডনীয় কাৰোবাক ডাইনী বুলি মানে সম্বোধন কৰাটোও আইনীয় দণ্ডনীয় এই সম্পৰ্কে আমি ৰাইজক অৱগত কৰালোঁ আৰু আমাৰ আজি এৱাৰনেছৰ লগে লগে চবতকৈ ডাঙৰ কথা হ'ল আইনে আইনৰ কাম কৰিব কিন্তু আমাৰ ৰাইজৰ মাজত যিটো মিলাপ্ৰীতি বা যি নেকি অন্ধবিশ্বাস চলি আছে সেই অন্ধবিশ্বাসটো আমি বহুত চেষ্টা কৰিছিলোঁ মানে অন্ধবিশ্বাস হেৰাই যাবৰ কাৰণে বা লুপ্ত কৰিবৰ কাৰণে কিন্তু মানে আমি অৰ্গেনাইজ কৰাৰ ক্ষেত্ৰত হয়তো অলপমান হ'লেও মানে পিছপৰা এনেকুৱা লাগি আছোঁ নিজকে এনেকুৱা অনুভৱ কৰোঁ সেইকাৰণে তেখেতৰ নেতৃত্ব যে আজি ইমান ধুনীয়াকৈ স্পষ্ট হৈ গ'ল আৰু দুয়ো পক্ষৰ মাজতে মিলা মিচি হৈ গ'ল তাকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ক'ক্ৰাঝাৰ জিলাৰ গোসাঁইগাঁও মুখ্যমানি সিঙাও থানাই বৰজিয়াগুৰি গোজৌ ফৰাইচালিনি ফৰাইচাপাৰা फोरोंगिरिया थाखोआव नुजाथिफैनि हेंथाय गोख्रों सोमावसारदों फरायसाफोरा फोरमायनाय बादिब्ला गाहाय फोरोंगिरि सपन साहाजों लोगोसे बरियागुरि गोजौ फरायसालियाव गासै 9 फोरोंगिरिफोर दङ 9 फोरोंगिरिफोरा सामफ्रामबो थाखोआव 11:30 उनावसो नुजाथिफैयो होननानै फरायसाफोरा गोख्रों खुद्रिसारनाय दिन्थिफुङो
কোন স্কুলত পড়া? কি হয়েছে কোয়াশন? তোমালোকে ছাত্র কেজন টোটাল? হেডমাস্টারের নাম কি? ইসলাম দরিমারিফনি গথার দরিমারিফর ইডা ফালি জানে মাত্র জনাই গন্ঠালোসেই বে সমনে ইসলাম দরিমারিফরকো গিরজাব গিরজাব হাটাই খালামনাবে নুনে মন্ডংসেই বে নুটেনে জাবাই বিটিসিনি সদর সর কোকরাজার সহরাও থানাই কোকরাজার হাটাই ইসলাম দরিমারিফনি গথার দরিমারিফর ঈদ সমাবনে কোকরাজার বাজার মৈগং থাকুনি বেসনা বাড়াই গ্লাবনে আসরানস্টার নগরারিফরকো জিঙ্গা সিহাপদং খৌরাঙ্গিনি সিগাও মুয়া বেসার বাইগ্রাফরা বুঙ্গি বানলু পিয়াজনি বেসেনা জৌসেনিবো গাবাংসিন জানায়াও অঞ্চলনি থাকিবিফরা গোবাং জেনায়াও গোগ্লিনগো হুনানাই বুঙ্গো। কোকরাঝার বাজার দাম এটা কেন কয়? কোকরাঝার বাজারত তো বর্তমান দুই চাই বস্তুর দাম হয়েছে। এটা আমি মাইনরিটি মানুষ কালি জানি সকলে ঈদের বাজার, আজ ঈদের বাজার করব আইসো মানে পকেটত তো পয়সা নাই, কিন্তু বস্তুর দাম তো একেবারে যাতা দাম। এটাকে আপনাদের নিজে দেখা পাই আছেন, জলকিয়া জলকিয়া কেদিনমান আগতে 50 টাকা 40 টাকা কেজি আছিল, আজি 120 টাকা 130 টাকা কেজি টানি কিনে লগা হয়েছে। পেঁয়াজ কেদিনমান আগতে আমি 18 টাকা কেজিত খাইছো, আজি 30 টাকা 32 টাকা পেঁয়াজের কেজি। 100% কি বৃদ্ধিছে নাকি? 100% তো আপনি ক্যালকুলেশন ম্যাথস ক্যালকুলেশন করলে নহব, কিন্তু 75% মানে তো আরামসে হবো। ঠিক আছে, ফৈগৌ সেপ্টেম্বর দানাও খুংফুং জানো গান ওয়ার্ল্ড বক্সিং চ্যাম্পিয়নশিপ বাদালেনায় গেলেনে খাবু মনায় ভারতনি সাহু গেলেগিরিফনি মুংফাইলাইকো ফসাবাই বিশ্বনি গেজরাও দ্বিতীয় ক্যাপ ওয়ার্ল্ড চ্যাম্পিয়নশিপ দেরহাসার জানো হানাই মেয়েকুমজন লগেসে 54 কিলোগ্রাম দেরথাইনি বক্সিং গেলেগিরি আগমা বড় ফিসা জমুনা বড়াবো সাইকো যায়। কোকরাঝার জিল্লা খুংটাইনি বানজানায় হাদরনি 73টি উদাংসি সানকো ফৈগৌ 15 আগস্ট খুংফুনে সাখা পারাসেই। হাদরনি গা 73টি উদাংসি সানকো 15 আগস্ট কোকরাঝারও কোকরাঝার জিল্লা খুংটাইনি বানজানায় সহরাও থানায় কোকরাঝার সরকারি গেজৌসিন গেজের থাকি গোবাং ফরাইসালিনি লামদাং গেলেগ্রা ফোসারাও খুংফুনে সাখা ফারা। কোকরাঝার জিল্লা খুংটাইনি বানজানায় খুংফুনে লানায় 73টি হাদরনি উদাংসি সানজন লোব্বা লাখিনানায় গোবাং 18 ফরাইসালিনি ফরাইসাফোরা মার্চ ফার্স্ট দিন্থিফুনায় হাবাফারিয়াবো সলিগাসিনো দঙ। এইটো আজি 7 তারিখের পর চলি আছে, এই প্র্যাকটিস বর্তমান। এটা স্কুলের বর্তমানে আমার 18টা স্কুল সিআরকে প্লাটন, তারপর আমার পুলিশের আছে হোমগার্ড, মহিলা জওয়ান পুরুষ জওয়ান ওমেন স্টাফ, তারপর আমার কোকরাঝার ডিএফ আর 7 এপিপিএন তাতে 4টা অলরেডি টোটাল, আর 2টা আমার ব্যান্ড পার্টি আছে, এটা আর্মি সিভিলাই রেজিমেন্ট আর 7 এপিপিএন মিলাই পেলায় টোটাল 26 26টা। সেই কারণে আপনার ইয়াত দেখিল সিসি টিভিটি লগোৱা হৈছে, সিসি টিভি অলরেডি লগোৱা।